মেৰাপানী সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। এখন এক্সকেভেটৰ কাটি টুকুৰা টুকুৰকৈ বিক্ৰী কৰিলে টেম্পত। চালক দীপাংকৰ পাঠকে কাটি টুকুৰা টুকুৰকৈ মেৰাপানীৰ বিভিন্ন টেম্পত বিক্ৰী কৰিলে এক্সকেভেটৰ। ঘটনা অনুসৰি 3 বছৰ পূৰ্বে মেৰাপানীৰ 12 নং কলজানৰ ধনু ৰাজখোৱা নামৰ যুৱকজনে ডেৰগাঁৱৰ পৰা এখন এক্সকেভেটৰ ভাড়াত আনিছিল। চালক হিচাপে আছিল দীপাংকৰ পাঠক। চলাই থকা অৱস্থাতে এক্সকেভেটৰখন যান্ত্ৰিক বিজুতি হোৱাত 1.5 বছৰ ধৰি চালক দীপাংকৰ পাঠকৰ ঘৰতে আছিল এক্সকেভেটৰখন। সেই সুযোগ লৈ চালক দীপাংকৰ পাঠক আৰু কেইবাজনো মিলি এক্সকেভেটৰখন টুকুৰা টুকুৰকৈ কাটি মেৰাপানীৰ বিভিন্ন ডেম্পত বিক্ৰী কৰে। পাছত এক্সকেভেটৰ গৰাকীয়ে নিজৰ বাহনখন বিচাৰি অহাতহে পোহৰলৈ আহে সমগ্ৰ ঘটনা। ঘটনা সন্দৰ্ভত মেৰাপানী আৰক্ষীয়ে ইতিমধ্যে 6জনকৈ লোকক আটক কৰিছে। ইফালে এক্সকেভেটৰৰ বহু অংশ বৰ্তমানো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। মূল অভিযুক্ত দীপাংকৰক লৈ মেৰাপানী আৰক্ষীয়ে বিভিন্ন ঠাইত অব্যাহত ৰাখিছে অভিযান। মোমাৰ হস্পিটেলৰ চেমুকেন হৈলে তুমি মেইন বুলি কৈ আছে তে কি অ গাড়ীখন আমাৰ ঘৰত হৈছিলে মই গাড়ীখন চলাইছিলো। মোৰ নাম দীপাংকৰ পাঠক। ক'ত বিক্ৰী কৰিলে গাড়ীখন? গাড়ীখন মই নাই বিকা কিনে আমাৰ মোমাইহঁতে কাটিলে কাটি পিনি বিকিলে কাবাৰীক দিলে গাড়ীখন দেৰগাঁৱৰ পৰা আনিছিলে। মই ড্ৰাইভাৰে কৈছিলোঁ এতিয়া বহুত দিন হ'ল না আগতে এবাৰ বস্তু হে আছিলে মই মালিকজনক ক'লোঁ গাড়ীখন লৈ যাওকি লৈ যাওকি তেতিয়া নিনিলেহি। এতিয়া কোন কোন আছে এতিয়া মানে মই মোমাইহে হেৰি কৰিছিলে মই প্ৰথম কাটোতে নাই তাৰপিছতহে আহিছিলে। কোন কোৱাৰীক নাজানো কলিয়া দা বুলি কয় কলিয়া নে কি কৈছে মেৰাপানী কলিয়া কলিয়া বুলি কৈছিলে। 6জন ধৰিছে নি ধুনু তাৰপৰা মাইনা অংকুৰ তাৰপিছত ভাইদা তাৰপৰা ওইজনৰ নামটো কি আছিলে দেই আহিছোন নামটো নাজানো এই মেৰাপানী দে আৰু 3জন আমাৰ ঘৰত আমাৰ গাঁৱত কোলাজানৰ 3জন ধুনু ৰাজখোৱা ভাইজংকা সিহঁতি বেয়া হোৱা টাইমত আনিছিলে আমাৰ হ'লে মোক ধৰি মোক আনিছে মানে মোক এটুকুৰা মাল বিকিছিলে কাটি পৰা টুকুৰা টুকুৰি কৰি অনা আপোনাৰ 1 কুইণ্টেল 22 কেজি মাল আছিলে মোক খালি সেই মাল পিছত বিকিছে আৰু বেলেগ একো নাই দিয়ে। সেইটো মোক পাই সিহঁতি 7000 টকা নিছিলে মোক বস্তু দিলে 18 কেজিকৈ 1 কুইণ্টেল 22 কেজি কিমান হয় সিমানটো পইচাই কাট খাব বাকী পইচা মই সিহঁতক পাবলৈ আছে। মোৰ নাম ইমতাজ আলী। কোনে বিকিছিলে মালটো আপোনাৰ মালটো এইজন কি নাম এই দীপাংকৰ দীপাংকৰ বিকিছিলে কাবাই নাই আমি ঠেলা লৈ পেলাই ঘূৰি ফুৰোঁ ঠেলালৈ অঁ ঘৰত আনি দিছিলে দীপাংক আনি ঘৰত পেলাই দিছিলে ঘৰত আনি দিছিলে মোৰ নাম ধনু ৰাজখোৱা তুমি মোৰ ঘৰ খোলা জে চি বি দীপাংকৰ পাঠকে বিকিলে কাটি কৰি বিকি মেৰাপানীত বিকিলে আৰক্ষীয়ে মোক এনেই সোধ পোছ কৰিবলৈহে আনিছে ধৰি লওক এতিয়ালৈকে 4জনক আটক কৰিছে নামকেইটা মই চিনি নাপাওঁ সেইজন দূৰ দূৰ মই নাম নাজানো নাম নাজানো জে চি বি মালিকৰ ঘৰ দেৰগাঁও নাই নাই মোৰ লগত জড়িত কোনো নাই মই অকলেহে বেলেগ দীপাংকৰ পাঠক। গোলাঘাটৰ পৰা কংকন দাসৰ প্ৰতিবেদন এনিভাৰ 24। নমস্কাৰ মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব 1 আগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।